ভাল লাগিছে, হজত যাম। ক'ৰ পৰা ওলাইছে আপুনি? দেহৰকুৰিয়াৰ পৰা। হাজো হোমষ্টে? হাজো হোমষ্টে। কেনেকুৱা লাগিছে? ইমান মানে আপোনাক আগুৱাইলে আহিছে, ভাল লাগিছে। পবিত্ৰ হজত যাম? হজত যাম, ভাল লাগিছে, খুব আনন্দ লাগিছে। সকলোৱে আগবাঢ়ি আনিছে। কিমানজন যাব ইয়াৰ পৰা? চৈধ্যজন যাব আমাৰ ইয়াৰ পৰা। আজি আজিয়ে যাব? আজি কেইটা বজাত ফ্লাইট আছে? চাৰে চাৰিটাত। ইমান মানুহে যেতিয়া মৰম দি আপোনাক আগবাঢ়ি লৈ আহিছে, আপুনি নিশ্চয় সকলোৰ কাৰণে দোৱাও কৰিব? দোৱা কৰিম মই তাত যাই। সকলোৰে ভাল? সকলোৰে ভাল হওক, সুখ হওক, শান্তি হওক। ভাল লাগিছে? ভাল লাগিছে বাবা। কি ক'ব এইসকল লোকক, কি ক'ব? সকলোৱে ভালে থাকক, দোৱা দিম এওঁলোকক যাতে সকলো সুখ শান্তিৰে বসবাস কৰিব পাৰে, বা তেওঁলোকে যাতে শান্তিত দিন কটাব পাৰে, এইটোৱেই কামনা কৰিম আৰু।